ৰাইজে সংৰক্ষণ কৰা এখন বনাঞ্চল যিখন বনাঞ্চল আচলতে বনদস্যুৰ চকু পৰিছিলে আৰু তাৰপিছতে বনাঞ্চলখন ধ্বংসৰ গঢ়লৈ গতি কৰিছিলে আহ তাৰপিছতে আমি কেৱল নিউজ এইটিনে সেই বাতৰি সম্প্ৰচাৰ কৰিছিলো চল্লিছটা বছৰে ৰাইজে সংৰক্ষণ কৰা বনাঞ্চলখন কি ধৰণে আচলতে বনদস্যুৱে কাটি তহিলং কৰিছিলে সত্তৰৰ পৰা আশীজোপা হাল গছ কাটি তহিলং কৰিছিলে লৈ গৈছিলে চোৰাং বেপাৰীৰ চকু পৰিছিলে আৰু বন বিভাগক ৰাইজে যিখন ৰাইজে সংৰক্ষণ কৰিছিলে দুৰ্নীতি নিকটৱৰ্তী ওপৰ কক্ষী গাঁৱৰ ৰাইজে আৰু এই ৰাইজে বাৰম্বাৰ বন বিভাগৰ লগত যোগাযোগ কৰিছিলে যদিও কিন্তু তেতিয়ালৈকে কোনো ধৰণৰ আহ চোৰাং বেপাৰীক কৰাত্ব কৰিবৰ কাৰণে সক্ষম হোৱা নাছিল বা গুৰুত্ব প্ৰদান কৰা নাছিলে বন বিভাগে কিন্তু আমি যেতিয়া সাত তাৰিখে আঠ ছেপ্টেম্বৰত আমি সবিস্তিটাৰে সকলো বাতৰি কেৱল নিউজ এইটিনে সম্প্ৰচাৰ কৰিছিলো আৰু কি ধৰণে আটাইতকৈ গোটেই ঘটনাবিলাক সংঘটিত হৈছিলে সকলো কথা কৈছিলোঁ আনকি আমি কৈছিলো চল্লিছটা বছৰে সংৰক্ষণ কৰা এই বনাঞ্চলখনত যি দুষ্কৃতিকাৰী চকু পৰিছে আৰু দুষ্কৃতিকাৰীক যদি বন বিভাগে বা যিকলপাৰা জিলা প্ৰশাসনে যদি অতি সোনকালে কৰায়ত্ব কৰিব নোৱাৰে তেতিয়াহ'লে চল্লিছ বছৰীয়া যি কষ্ট ৰাইজৰ সেয়া যে চাৰি মাহতে শেষ হৈ যাব সেই কথা আমি উল্লেখ কৰিছিলোঁ কিন্তু ভাল খবৰটো আহিছে কালি বন বিভাগে আৰু ৰাইজে সমান্তৰালভাৱে অভিযান চলাইছিলে যুটীয়া এক অভিযান চলাইছিলে আৰু বন বিভাগৰ তৎপৰতাতে এটা বনদস্যু এটা চোৰাং বেপাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে প্ৰতাপ বৰ্মন আহ যিগৰাকী লোকক ইতিমধ্যে বন বিভাগে গ্ৰেপ্তাৰ কৰিছে আৰু আহ গোৱালপাৰা জিলা কৃষ্ণাই নিকটৱৰ্তী যি শালপাৰা আছে শালপাৰাৰ সমীপৱৰ্তী এখন গাঁৱৰ পৰা এই যি চোৰাং বেপাৰীটোক গ্ৰেপ্তাৰ কৰা বুলি আমি খবৰ লাভ কৰিছোঁ আৰু এই চোৰাং বেপাৰীৰ ঘৰৰ পৰা কেইবাগত কেইবাখনো আচলতে যি গছ কটাত ব্যৱহৃত সামগ্ৰী উদ্ধাৰ কৰিছে যি গছবিলাক আচলতে লৈ যোৱাৰ কাৰণে যি তেখেতসকলে বাহন ব্যৱহাৰ কৰে সেই বাহনো উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু এই গোটেই প্ৰতাপ বৰ্মনৰ বিৰুদ্ধে পূৰ্বৰ পৰাই আছিলে এনেকুৱা অভিযোগ যিগৰাকী প্ৰতাপ বৰ্মনে বনাঞ্চলসমূহ ধ্বংস কৰি গৈছিলে গতিকে মই এতিয়া যিহেতু ওপৰ ককশী গাঁৱত আছোঁ আৰু ওপৰ কক ৰাইজে আচলতে কেনেধৰণে ইমান দিনে এই বনাঞ্চলখন সংৰক্ষণ কৰি আহিছিলে আৰু তাৰ পিছতে মৰ্মাহত হৈ উঠিছিলে মৰ্মাহত হৈ পৰিছিলে যি ধৰণে দুষ্কৃতিকাৰীয়ে গোটেই শাল গছবোৰ কাটি তহিলং কৰিব ধৰিছিলে গতিকে সেই বাতৰি যিহেতু আমি সম্প্ৰচাৰ কৰিছিলো আৰু সেই বাতৰিৰ প্ৰভাৱ হিচাপে নিউজ এইটিন ইম্পেক্ট হিচাপে যিগৰাকী আহ বন বনকৰ্মীয়ে যিগৰাকী আচলতে চোৰাং বেপাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে তাৰ প্ৰতিক্ৰিয়া ল'ব কাৰণে মই এতিয়া উপ সেই গাঁৱত উপস্থিত আছো মই পোনে পোনে তেখেতসকলৰ পৰা মই প্ৰতিক্ৰিয়া ল'বৰ কাৰণে চেষ্টা কৰিম তেখেতসকল যিহেতু ৰাইজ আমাৰ সৈতে আছে তেখেতৰ পৰা প্ৰতিক্ৰিয়া ল'ম প্ৰথম অৱস্থাত আৰু আহ দেখিবলৈ পোৱা গৈছিলে এনেধৰণে আচলতে কি ধৰণে চোৰাং

লগতে ৰাইজৰ সহযোগত কালি আমি আটাই মেলি এটা অভিযান চলাইছিলোঁ আৰু এই অভিযানৰ ফলস্বৰূপে আমি এজন চৰাং চিকাৰীক মানে কাঠ বেপাৰীক আমি কাৰায়ত্ব কৰিবলৈ সক্ষম হওঁ লগতে আমাৰ অপহৰণ কৰি নিয়া ধ্বংস কৰি নিয়া কাঠো মোটামুটি ছাব্বিছ বিছ মিনিট আমি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলোঁ গতিকে আমি জানাত অকল এজনৰ কৰ্ম এতিয়া নাছিলে গতিকে তেওঁলোকৰ এটা বৃহৎ দৌল ইতিমধ্যে আজি ডেৰ মাহ ধৰি আমাৰ এই বনাঞ্চলখন ধ্বংস কৰি আহিছে গতিকে বাকীখিনি চৰাং কাঠ বেপাৰীকো যাতে কৰায়ত্ব কৰিবলৈ সক্ষম হয় তাৰ কাৰণে আমি বিভাগক আৰু যিহেত লোক আছে তেখেতসকলৰ পৰা প্ৰতিক্ৰিয়া ল'ব কাৰণে যত্ন কৰিম কি ক'ব দীৰ্ঘদিনৰ পৰা আচলতে বন বিভাগে কৰিম বুলি বিচাৰিলে কিন্তু কৰিব পাৰে কিন্তু তেখেতসকলৰ সদিচ্ছাৰ অভাৱ আছিলে কিন্তু আমি যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিলোঁ গোটেই বাতৰিটো প্ৰচাৰ হ'ল তাৰপিছতে আচলতে বন বিভাগৰ সক্ৰিয়তা হ'ল আৰু এজনক গ্ৰেপ্তাৰ কৰিলে কি ক'ব গোটেই কেইজনকে মোৰ মতে ধৰিব লাগে যিকেইজন আছে আৰু গোটেই কেইজন নহ'লে আৰু কাটিব আমাৰ ৰাইজে ইমান কষ্ট কৰি ৰাখা আজি চল্লিশ বছৰৰ পৰা সেই কাই এডাল খৰিও নাকাটে যে গছখিনি থাকক আমাৰো ভাল হ'ব ভৱিষ্যতত সেই গছখিনি যেতিয়া ৰাতি আহি কাটি লৈ যায় তাৰ কাৰণে যিকজন ধৰিছে তাকো যাতে আৰু বাকী কেইজনকো ধৰে বন বিভাগে এতিয়াই মই প্ৰাৰ্থনা কৰোঁ আৰু কি আৰু যিহেতু লোক আছে তেখেতসকলৰ পৰা মই জানিব বিচাৰিম কি কব আহ আচলতে বন বিভাগে ধৰে হয় কিন্তু শাস্তি যিধৰণে পাব লাগে সেনেধৰণে নাপায় এই যোন যিজন চোৰাং চিকাৰী গ্ৰেপ্তাৰ হৈছে এই চোৰাং চিকাৰীনৰ শাস্তি কেনেকুৱা হয়তো বিচাৰে চোৰাং চিকাৰীৰ শাস্তি এতিয়া ধৰক যাৱজীৱন কাৰাদ হব লাগে

যি কাঠ আচলতে ইমান দিনে যিখিনি কাঠ আছে এই চোৰাং চিকাৰী সেইটোৱে ইয়াৰ পৰা কাটি পেলাই লৈ গৈছিলে এই কাঠখিনিও ইতিমধ্যে অধিকাংশ কাঠহে বন বিভাগে জব্দ কৰিবলৈ সক্ষম হৈছে আৰু সেই কাঠখিনিৰ মূল্য বজাৰ মূল্য প্ৰায় আশী হাজাৰ টকা হ'ব বুলি আমি খবৰ লাভ কৰিছোঁ আৰু ৰাইজৰ এটা দাবী অকল প্ৰতাপ বৰ্মনে নহয় এই গোটেই প্ৰক্ৰিয়াটোত অন্য চোৰাং বেপাৰীয়েও জড়িত হৈ থাকিব আৰু এজনক গ্ৰেপ্তাৰ কৰি আচলতে গোটেই দায়িত্ব সামৰিলে বন বিভাগে দায়িত্ব সামৰিলে নহ'ব বুলিও ৰাইজে দাবী উখাপন কৰিছে আৰু এই প্ৰতাপ বৰ্মনৰ সৈতে এই গোটেই দলটোত এই গোটেই গেংটোত যিসকল লোক আছে সকলোকে উৎখাত কৰিব লাগে অন্যথা এদিন এজনক ধৰিছে দুদিন অপেক্ষা কৰিব তাৰপিছতে কিন্তু আৰু কেইদিনমান পিছতে পুনৰ এই বনাঞ্চল ধ্বংস কাৰ্য তেখেতসকলে লাগি যাব গতিকে যি চোৰাং বেপাৰীসকল আছে তেখেতসকলক আচলতে শিক্ষা দিয়াৰ কাৰণে যিগৰাকী প্ৰতাপ বৰ্মনক গ্ৰেপ্তাৰ কৰিছে তাৰ শাস্তি আচলতে কঠোৰ শাস্তি হোৱাটো বিচারিছে যাতে অন্য কোন চোরাং বেপারিয়া যাতে এনেকা ধরনের কাম দ্বিতীয়বার করবলে সাহস গোটাব নয় আর আমি কেবল নিউজ এইটিনের বাতরি নিউজ এইটিন বিগ ইম্পেক্ট যে হয়েছে আসল বাতরির পিছতে গা লড়িছে বন বিভাগ আর পিছতে তৎপর হয়ে এটা চোরাং বেপারীক এটা চোরাং শিকারীক আসল গ্রেপ্তার করবলে সক্ষম হয়েছে কৃষ্ণাই বনাঞ্চলিক কার্যালয়ের বন কর্মী আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করবেন স্ক্যান করক এই কিউআর কোড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ